গুৱাহাটীত 17 বছৰ অনুৰ্ধ ছোৱালী আন্তঃস্কুল ফুটবল প্ৰতিযোগিতাৰ ফাইনেল সমূহ সমৰত লক্ষীমপুৰ আৰু যোৰহাট চেম্পিয়ন লক্ষীমপুৰ চেম্পিয়ন দলে অংশ ল'ব দিল্লীৰ সুব্ৰত কাপত অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ সঞ্চালকালয়ৰ উদ্যোগত মঙলবাৰৰ পৰা গুৱাহাটীত অনুষ্ঠিত 17 বছৰ অনুৰ্ধ ছোৱালীৰ আন্তঃস্কুল ফুটবল প্ৰতিযোগিতা বৃহস্পতিবাৰে সামৰণি পৰিল গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামত নিপেন্দ্ৰ নাৰায়ণ সিংহ সোঁৱৰণী এই প্ৰতিযোগিতাৰ ফাইনেলত খেলপথাৰত নামিল লক্ষীমপুৰ জিলাক প্ৰতিনিধিত্ব কৰা লোহিত ডিক্ৰং উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু যোৰহাট জিলাক প্ৰতিনিধিত্ব কৰা আৰোহণ একাডেমি ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল প্ৰতিযোগিতাৰ প্ৰথমাৰ্ধত কোনো দলে গ'ল স্কোৰ কৰিবলৈ সক্ষম নহ'ল দ্বিতীয়াৰ্ধৰ অতিৰিক্ত সময়ত একমাত্ৰ বিজয়সূচক গ'লটো দিয়ে লক্ষীমপুৰৰ ৰুয়াম দলে প্ৰত্যুত্তৰত যোৰহাটে অপ্ৰাণ চেষ্টা কৰিও গ'ল পৰিশোধ কৰিব নোৱাৰিলে ফলত নিপেন্দ্ৰ নাৰায়ণ সিংহ সোঁৱৰণী 17 অনুৰ্ধ ছোৱালীৰ আন্তঃজিলা স্কুল ফুটবল প্ৰতিযোগিতাত চেম্পিয়নৰ মুকুট পিন্ধিলে লক্ষীমপুৰ জিলাই বিজয়ী ট্ৰফি হাতত লৈ লক্ষীমপুৰৰ ছোৱালী ফুটবলাৰৰ মুখত বিৰিঙিল উল্লাসৰ হাঁহি বিপৰীতে বিজিত দল যোৰহাটৰ ছোৱালীৰ চকুত জিলিকিল দুখৰ অশ্ৰু চেম্পিয়ন লক্ষীমপুৰে দিল্লীত অনুষ্ঠিত হ'ব লগা ৰাষ্ট্ৰীয় স্কুল ফুটবল টুৰ্ণামেণ্ট সুব্ৰত কাপত অসমক প্ৰতিনিধিত্ব কৰিব বিজয়ী সন্মান লাভ কৰি আনন্দিত হৈ পৰিল লক্ষীমপুৰ দলটোৰ প্ৰশিক্ষক মন্টু ঠেঙাল মই ইহঁতক আমি যেতিয়া ইয়াত খেলিব আহিছিলোঁ খেলিব অহাৰ আগত আমি ইয়াত ইহঁতক কোচিং দি আনিছোঁ বেছিদিন দিব পৰা নাই এসপ্তাহমান কোচিং দিছোঁ আৰু প্ৰায় আমাৰ ছোৱালীবিলাকে বহুত কষ্ট কৰিছে বহুত ইঞ্জুৰী হৈ আছে যদিও বহুত ভাল গেম খেলিছে ইঞ্জুৰী হৈ থাকোঁতে গতিকে ফাইনেলটো জিকিলে আমাৰ বহুত ভাল লাগিছে এতিয়া ইহঁতি দিল্লীত আণ্ডাৰ 17 স্কুল টুৰ্ণামেণ্ট যিটো ছোৱালী গাৰ্লছ গেমটো হৈছিলে সুব্ৰত কাপ খেলিবৰ কাৰণে ইহঁতি চান্স পাব সেইটো কাৰণে বহুত ভাল লাগিছে আৰু লক্ষীমপুৰ ছোৱালীৰ ভিতৰত এবাৰ ফাৰ্ষ্ট চেম্পিয়ন হৈছে সেইটো কাৰণে বহুত বহুত বেছি ভাল লাগিছে কোচিং চেণ্টাৰ আমাৰ লক্ষীমপুৰ যিটো গাৰ্লছ স্কুল হয় তাতে ইহঁতক কোচিং কৰা হৈছিলে ছাৰৰ লগত আমাৰ ছাৰ আছে বুবুল ছাৰ ছাৰ আৰু মই ইহঁতক কোচিং কৰি মেলি আনিছোঁ গতিকে আমি বহুত কষ্ট কৰিছোঁ ইহঁতক চেম্পিয়ন কৰিবৰ কাৰণে স্কুলখন আমাৰ লোহিত ডিক্ৰং বুলি কয় আমি ভাবিছিলোঁ আমি আহোঁতে ফাইনেল খেলি যাম বুলি তথাপিতো গেমৰ কথা ধৰিব নাই আমি এতিয়া ফাইনেল খেলিব পাৰিছোঁ বহুত সেইটো কাৰণে বেছি ভাল লাগিছে 6 নম্বৰ জাৰ্চি অন্তিম মুহূৰ্তত গোল কৰিছে বেষ্ট প্লেয়াৰ পাইছে বেষ্ট প্লেয়াৰ পোৱাটো হৈছে ইফালে বঁটা বিতৰণী অনুষ্ঠানত উপস্থিত থাকিল ছাইৰ প্ৰাক্তন সঞ্চালক ডক্টৰ সুভাষ বসুমতাৰী ক্ৰীড়া আৰু যুৱ কল্যাণ সঞ্চালকালয়ৰ সহকাৰী সঞ্চালক নৱজ্যোতি বসুমতাৰী অলিম্পিয়া স্পৰ্টছৰ কনচাল্টিং এডিটৰ উদয় বৰগোহাঁই প্ৰাক্তন আন্তঃৰাষ্ট্ৰীয় ফুটবলাৰ জুৱেল বে অসম অলিম্পিক সন্থাৰ উপসভাপতি বিষ্ণুৰাম নুনিচা ক্ৰীড়া সাংবাদিক সুবোধ মল্ল বৰুৱা সুসীম ঘোষ প্ৰাক্তন খেলুৱৈ দুৰ্জয় ব্ৰহ্ম নাৰ্জাৰী আদি বিশিষ্ট ব্যক্তিসকল অতিথিসকলে খেলুৱৈসকলক মেডেল আৰু ট্ৰফি প্ৰদান কৰিলে উৎসাহিত বিজিত দল যোৰহাটৰ হাতত ৰাণাৰ্ছ আপ ট্ৰফি হাতত তুলি দিলে অসম অলিম্পিক সন্থাৰ উপসভাপতি বিষ্ণুৰাম নুনিচাই আনহাতে বিজয়ী দলক চেম্পিয়নৰ ট্ৰফি প্ৰদান কৰিলে অলিম্পিয়া স্পৰ্টছৰ কনচাল্টিং এডিটৰ উদয় বৰগোহাঁয়ে ইফালে প্ৰতিযোগিতাত ইমাৰ্জিং প্লেয়াৰৰ বঁটা লাভ কৰিলে লক্ষীমপুৰৰ 2 নম্বৰ জাৰ্চি পৰিহিত খেলুৱৈ শেৱালি পেগুৱে সেইদৰে লক্ষীমপুৰৰে 6 নম্বৰ জাৰ্চি পৰিহিত ৰুয়াম দলে অৰ্জন কৰে শ্ৰেষ্ঠ খেলুৱৈৰ সন্মান চেম্পিয়ন দল আৰু বিজিত দুয়োটা দলকে এজোপাকৈ গছপুলি উপহাৰেৰে সম্ভাষণ কৰিলে সমাজসেৱক কৌশিক গুহে প্ৰতিযোগিতাৰ ফাইনেলৰ মেচ উপভোগ কৰি ৰোমাঞ্চিত হৈ পৰিল ছাইৰ প্ৰাক্তন সঞ্চালক ডক্টৰ সুভাষ বসুমতাৰী ছোৱালী ফুটবলক ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগে প্ৰাধান্য দিয়াৰ বাবে আনন্দিত তেওঁ অসমৰ যিটো ফুটবলৰ মানে ছোৱালী ফুটবল বিশেষকৈ আজি মই প্ৰায় 20 বছৰ ধৰি দেখি আহিছো আৰু আজি প্ৰায় 10 বছৰ ধৰি অকণমান মানে ইম্পৰ্টেণ্ট দিয়া গৈছে ছোৱালীবিলাক এতিয়া খেলিবলৈ আৰম্ভ কৰিছে ফুটবল সেই অনুপাতে আমি মই যেতিয়া চাইছিলোঁ তেতিয়া মই ডাইৰেক্টৰ আছিলোঁ মই দেখিছিলোঁ যে ছোৱালীৰ ফুটবলত এটা প্ৰস্পেক্ট আছে ইণ্ডিয়াই মানে ৰিপ্ৰেজেণ্ট কৰিব পৰা অৱস্থাত আৰু ইতিমধ্যে বহুকেইজনে ইতিমধ্যে ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰিছে প্ৰথমে মই এই খেলটো তিনিচুকীয়া ইণ্ডিয়া আছিলে তাতে মই সন্নিৱিষ্ট কৰিছিলোঁ তাতে এডপশ্যন কৰিছিলোঁ সেইটো হ'ল 2007ত আমি যেতিয়া আমি
ছোৱালী ফুটবলটো তাতে স্টার্ট কৰিছিল কৰাৰ পিছতে তাৰ পিছতে একেলগে তিনিজনী নে চাৰিজনী একেলগে ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰিছিলে সেই সময়ত তাৰপিছতে ছাবছিকুৱেণ্টলি আমি কোকৰাঝাৰটো স্টাৰ্ট কৰিলোঁ আৰু ৰিচেণ্টলি যিটো আজি লখিমপুৰ দলটো আজি ফাইনেল খেলিলে মই অলপ আগতে মোক কোচে জনাইছে তাতে লখিমপুৰতো আমি সৰাল গাঁৱত স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াত ট্ৰেইনিং চেণ্টাৰ এটা খুলিছিলোঁ এইটো আমি 2021ত আমি ইনগুৰেট কৰিছিলোঁ আৰু তেতিয়া আমি ছোৱালী ফুটবলটো সন্নিৱিষ্ট কৰিছিলোঁ আজি 2021ত ফুটবলটো লখিমপুৰত ষ্টাৰ্ট হৈছে আৰু আপোনালোকে আজি দেখিছে 2023 মানে এই দুবছৰত তেওঁলোকে বহুখিনি উন্নতি কৰিছে আজি ইয়াৰ যিখিনি আউট অফ 11 প্লেয়াৰ যিখিনি খেলিছে সাতজনী ছোৱালী সেই হোষ্টেলৰ শাৰীৰিক নিৰ্দেশক শ্ৰীমন্ত হাজৰিকাই আগধৰা প্ৰতিযোগিতাৰ সামৰণি অনুষ্ঠানৰ অন্তত ক্ৰীড়াংগণত বাজি উঠিল জাতীয় সংগীত ক্ৰীড়া অনুৰাগীৰ আশা সমাগত সুব্ৰত কাকতো অসমৰ ছোৱালী দলে উন্নত প্ৰদৰ্শনেৰে প্ৰতিযোগিতাত উঠক উজলি ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱৰ সৈতে চিন্ময় বৰাৰ প্ৰতিবেদন অলিম্পিয়া স্পৰ্টছ।